আজি G20ৰ কথা পাতিম। উত্তৰ পূৰ্বত প্ৰৱেশ দুৱাৰ গুৱাহাটীত অনুষ্ঠিত হোৱা G20ৰ কথা পাতিম। জানুৱাৰী মাহৰ শেষৰ ফালে গুৱাহাটীখন আটক ধুনীয়াকৈ সজাই তোলা হৈছিল। বাট পথ পৰিষ্কাৰ কৰা হৈছিল। লোকপ্ৰিয় গোপীনাথ বৰদলৈ এয়াৰপৰ্টৰ পৰা চহৰলৈ অহা বাট চিকচিকীয়াকৈ তোলা হৈছিল। দুইফালে গছ ৰোপণ কৰা হৈছিল। উৰণ সেতুৰ তলৰ আলোকসজ্জা কৰা হৈছিল। স্তম্ভবোৰত পেইণ্টিং কৰা হৈছিল। চিকচিকীয়া কৰি তোলা হৈছিল। উত্তৰ পূৰ্বৰ প্ৰৱেশদ্বাৰ সঁচাকৈ এক নান্দনীয় পৰিৱেশ গঢ়ি তোলা হৈছিল। G20ৰ বাবে দিল্লীক কেনেকৈ সজাই পৰাই তোলা হৈছিলে, কেনেকৈ আটক ধুনীয়া কৰি তোলা হৈছিলে, কেনেকৈ নতুন নতুন দিল্লীত কিছুমান ষ্ট্ৰাকচাৰ স্থাপন কৰা হৈছিলে, বাবে দিল্লীখন বা ৰাজধানী দেখিবলৈ আৰু ধুনীয়া হৈ উঠিছিল। ঠিক একেধৰণে গুৱাহাটীত যেতিয়া G20 হৈছিলে, G20ৰ বাবে গুৱাহাটীখনো কিন্তু আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছিলে। বহু নতুন তেনেকুৱা ষ্ট্ৰাকচাৰ্ছ ইয়াত বনোৱা হৈছিলে। ৰাস্তাৰ দুই কাষে নতুন নতুন ষ্ট্ৰাকচাৰ্ছ বনোৱা হৈছিলে। যি ষ্ট্ৰাকচাৰ্ছে বা যিবোৰ ষ্ট্ৰাকচাৰে গুৱাহাটীখন আৰু ধুনীয়াকৈ তুলিছিলে সেইকেইদিন, আৰু সেই ষ্ট্ৰাকচাৰ্ছবোৰ এতিয়াও আছে। মোৰ পিছফালে আপুনি দেখিছে, এয়া হ'ল আপোনাৰ ফাঁচী বজাৰ এটি ৰোডৰ থকা ফুটব্ৰিজৰ কাষত, একেবাৰে এটি ৰোডৰ কাষত থকা এটা নতুনকৈ, কি ক'ম, ইয়াক মই জিৰণিছ কৰাও ক'ব নোৱাৰোঁ, কিন্তু হয় এটা জিৰণিছ কৰা বা মানুহ ইয়াত বহিব পৰাকৈ এটা সৰু ৰাস্তা কিনাৰ পাৰ কৰি আহিছিলে। কেইখনমান এনেকুৱাকৈ কেইটামান স্তম্ভত ওপৰত গছৰ পাতৰ আকৃতি এটা শ্বেপ বনোৱা হৈছিল। এইকেইখন সকলোবোৰ এইবোৰ ষ্টীল ষ্ট্ৰাকচাৰ্ছ, আৰু ইয়াত এনেকুৱাকৈ বহা দীঘল এটা অৰ্ধঘূৰণীয়া এটা বেঞ্চৰ নিচিনাকৈ নিৰ্মাণ কৰা হৈছিল। কিন্তু কথাটো হ'ল যে G20 শেষ হ'ল, ষ্ট্ৰাকচাৰ্ছবোৰ বনোৱা হৈছিলে, কিন্তু এই ষ্ট্ৰাকচাৰ্ছবোৰৰ কোনো চোৱা চিতা, ইয়াৰ চোৱা চিতা নাই, অৱশ্যে অৱহেলিত মোৰ ডাউট যে ইয়াত কোনোবা আহি ইয়াত বহে। আৰু তেনেকুৱাকৈ অৱস্থাতে এই সমূহ ষ্ট্ৰাকচাৰ্ছ ইয়াত আছে। চাৰিওফালে গছ বননি হাবি, মদৰ বটল, প্লাষ্টিক, ইয়াত যে কোনো মানুহ আহি বহি বহি মোৰ ডাউট আছে। কথাটো হ'ল যে G20 হৈ গ'ল, G20ৰ বাবে G20 সফল হ'ল, ভাৰতবৰ্ষৰ এক নাম হ'ল, আৰু সেই G20ৰ বাবে যিসমূহ নতুন নতুন এনেকুৱা ষ্ট্ৰাকচাৰ্ছ এখন এটা চিটিয়ে পাইছিলে বা বনোৱা হৈছিল, সেই G20 শেষ হোৱাৰ পিছত এই ষ্ট্ৰাকচাৰ্ছসমূহক, এই যিখিনি যিসমূহ নিৰ্মাণ কৰা হৈছিল চহৰখন ধুনীয়া কৰিবলৈ, সেইসমূহক চোৱা চিতা কৰা বা সেইসমূহ ভালকৈ ৰখা আৰু সেইসমূহ সদব্যৱহাৰ কৰা চৰকাৰৰ বা ইয়াৰ GMDA বৰ্তমান গুৱাহাটী GMDA বা অন্য ৰাজ্যত যিসমূহ অৰ্গেনাইজেশ্যন আছে, অনুষ্ঠান আছে, সেইসকলৰ দায়িত্ব, লগতে আমাৰো দায়িত্ব।